এগৰাকী যুৱতী, নাম মেহবিজ বেগম। কি নোৱাৰে তাই? একেলগে চাৰি পাঁচটা কাম কৰি আছে মেহবিজে। ভালো লাগে সকলোৱে যেতিয়া কয় তোমাৰ ভণ্টিয়ে গাড়ী চলায়, মোৰ শুনি ভাল লাগে। ডাম্পাৰ চলাই ভাইৰেল হোৱা মেহবিজ বেগমৰ ঘৰ গোলাঘাটৰ মৰঙি পুৰা বঙলাত। তিনিগৰাকী ভাতৃ ভগ্নীৰ ভিতৰত মেহবিজ কনিষ্ঠ। পিতৃ মুস্তাফা ৰহমান আৰু মাতৃ ৰীণা বেগম। পিতৃৰ অসুস্থতাৰ বাবে মেহবিজে উপাৰ্জনৰ ক্ষেত্ৰত সহায় কৰে ককায়েকক। মেহবিজ বৰ্তমান এগৰাকী ছাত্ৰী। সমান্তৰালকৈ ডাম্পাৰ চলোৱাৰ লগতে কেইবাটাও কাম কৰি আন দহজনৰ আদৰ্শ হৈ পৰিছে মেহবিজ বেগম। মেহবিজ উচ্চতৰ মাধ্যমিকৰ ছাত্ৰী। মেহবিজে বেংকৰ মেনেজাৰৰ গাড়ী চলায়। মেহবিজে ডাম্পাৰো চলায়। মেহবিজে সৰু গাড়ীৰে ভাড়া মাৰে। মেহবিজ ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ। সকলো কাম নিয়াৰিকৈ চলাই আছে তাই। মেহবিজক লৈ এতিয়া গৌৰৱান্বিত ককায়েক, গৌৰৱান্বিত পিতৃ। মেহবিজ হ'ল মোৰ সৰু ছোৱালী, তিনিটা ল'ৰা ছোৱালী মোৰ সৰু। তাই সৰুৰ পৰা মানে খুব বাইক চলোৱা, গাড়ী চলোৱা তাইৰ এটা হেৰি আছিলে। গতিকে বৰ বাপেকৰ লগত তাই গাড়ী শিকিলে, শিকি পেলাই এতিয়া চলাই আছে। বৰ্তমান তাই বেংক অফ বৰোদালৈ এজনী মেডামক লৈ যায়, টাউনশ্বিপৰ পৰা অনা নিয়া কৰে, আজি তিনি চাৰিমাহমান কৰি আছে। আৰু এতিয়া মানে মাজে সময়ে ফ্ৰী থাকিলে ককায়েকৰ লগত এনেই মানে ডাম্পাৰখন চলাই পেলাই ঘাটলৈ যায়, আহোঁতে লোড লৈ ককায়েকে আনে, আৰু ফ্ৰী থাকিলে কৰে আৰু সেইটো ককায়েকক সহায় কৰে। আৰু সৰু গাড়ী এখন আমাৰ আছে, সেইখন ভাড়া চাৰা ওলালে গোলাঘাট চিভিল বা টাউনশ্বিপ তাইয়ে মাৰে, বিশেষকৈ দিনত থাকিলে। ৰাতি হ'লে ককায়েকে ভাড়া মাৰে, দিনত তাইয়ে মাৰে। গতিকে বহুতখিনি সহায় হৈ আছে, দুটা ককায়েক ধুনীয়াকৈ ঘৰখনৰ মানে মূল হেৰি। মোৰ স্বাস্থ্যটো একেবাৰে বেয়া, ভৰিখনৰ মোৰ চিধা কৰিব নোৱাৰোঁ, পোচাব নোৱাৰোঁ, গতিকে মই একো কৰিব নোৱাৰোঁ। আৰু মোৰ ল'ৰা আৰু ছোৱালী সম্পূৰ্ণ খৰচ ঘৰখন কৰি আছে দুইজনে। মোৰ ভণ্টি মেহবিজ বেগম সকলোৱে নিকি বুলি চিনি পায়। তাই সৰুৰ পৰাই খুব আপোনাৰ এইবিলাক বাইক গাড়ীৰ প্ৰতি অলপ চখ আছিলে, মোৰ তেনেকৈ অলপ উৎসাহ দিলোঁ। গতিকে তাই এতিয়া নিজাভাৱে এখন গাড়ীও চলাই আছে। ভালো লাগে সকলোৱে যেতিয়া কয় তোমাৰ ভণ্টিয়ে গাড়ী চলায়, মোৰ শুনি ভাল লাগে। আৰু যিহেতু আমাৰ আব্বা আজি বহুত দিনৰ পৰাই অসুস্থ, ঘৰতে থাকে, ওলাব নোৱাৰে, গতিকে আমি দুইজনে মিলি পেলাই উপাৰ্জন কৰি ঘৰখন চলাই আছোঁ, আৰু ভণ্টি আৰু মই, হয়। আৰু এইবোৰ কৰাৰ লগতে তাই আপোনাৰ ছ'চিয়েল মিডিয়া বা অন্য অন্য প্লেটফৰ্মত, ইনষ্টাগ্ৰামেই ধৰক, সকলোতে তাই এক্টিভ আছে। আৰু আপোনাৰ তাই সমান্তৰালভাৱে আৰু তাই পঢ়া শুনাও চলাই গৈ আছে, মোৰ যিমান পৰা সাহস দিওঁ। কাৰণ যিহেতু মই পঢ়া শুনা সম্পূৰ্ণ মই নিজৰ ক্ষেত্ৰত অলপ ফাইনেন্সিয়েলৰ ক্ষেত্ৰত অলপমান পিছ পৰি গ'লোঁ, গতিকে তাইক অকণ সাহস দিছোঁ, তাই যেতিয়া আগুৱাই যাওক, সেইখিনিয়ে মোক ক'বলগীয়া। আৰু আন দহজনৰ আদৰ্শ হৈ পৰা মেহবিজ আৰু আগুৱাই যাওক। আমাৰ ফালৰ পৰাও থাকিল অযুত শুভেচ্ছা। নুমলীগড়ৰ পৰা ৰূপম জ্যোতি শইকীয়া, অসম লাইভ 24।